নমস্কাৰ জাতীয় বিদ্যালয় খবৰ চেনেলটিলৈ সকলোকে স্বাগতম জনাইছোঁ। আগলৈ আমাৰ ৰাখী বন্ধন উৎসৱ আহি আছে। তে ৰাখী বন্ধন উৎসৱত কেনেকৈ আমি ঘৰতে ৰাখী এটি তৈয়াৰ কৰি উপহাৰ হিচাপে আমি দিব পাৰোঁ তাৰে এটি ভিডিঅ' চাওঁ আহক। ৰাখী বনাবলৈ কি বস্তু লৈছোঁ আমি চাওঁ আহক। গ্লিটাৰ পেপাৰ, গ্লিটাৰ কালাৰ, পোষ্টাৰ কালাৰ, ribbon, brush, earbud, glue আৰু কিবা মণিমালা। প্ৰথমতে আমি গ্লিটাৰ পেপাৰ লৈছোঁ। গ্লিটাৰ পেপাৰৰ আমি ৰাউণ্ডকৈ এটা শ্বেপ দিম, অৰ্থাৎ এইদৰে কিবা এটা আমি এনেকুৱা লৈছোঁ। লৈ আমি গ্লিটাৰ পেপাৰটো এনেকৈ ৰাউণ্ড কৰি এনেকৈ ঘূৰণীয়াকৈ আমি ধুনীয়াকৈ ওলোটা ছাইডৰ পৰা গ্লিটাৰ পেপাৰটো আমি কাটি লওঁ। কটাৰ পিছত আমি অৰ্থাৎ ঠিক এনেকৈ কেঁচিৰে আমি কাটি লওঁ। অৰ্থাৎ আমি এনেকৈ কাটি আমি ফ্ৰণ্ট ছাইডটো এনেকৈ লৈ লওঁ। এতিয়া আমি এয়াৰবাৰ্ড লওঁ। এয়াৰবাৰ্ড লৈ আমি এয়াৰবাৰ্ডক এনেকৈ গ্লিটাৰ কালাৰেৰে আমি কালাৰ কৰি লওঁ। এইদৰে আমি কালাৰ কৰি অকণমান শুকাই ল'ব লাগিব। শুকোৱাৰ পিছত আমি এইদৰে আমি কাটি লওঁ। আমি অৰ্থাৎ এই যিখিনি আমি কটন বাৰ্ড আমি কাটি লৈছোঁ, এই কটন বাৰ্ডখিনি আমি এটা এটাকৈ অৰ্থাৎ এইদৰে আমি ইয়াত লগাই দিম। অৰ্থাৎ এইদৰে আমি এটা অপজিট কালাৰ এটা আমি বাৰ্ডত লগাই এনেকৈ আমি চাৰিওফালে কাটি এনেকৈ লগাই লওঁ। এইবাৰ আমি হালধীয়া বাটটো লগাই দিম। হালধীয়া বাটটো আমি লগোৱাৰ পিছত আমি এনেকুৱা ধৰণৰ কিছু মণি আমাৰ হাতত আছিলে, অৰ্থাৎ আমি ইয়াৰে এটা মণি আমি ইয়াৰ ওপৰত ধুনীয়াকৈ লগাই দিম। ৰাখী বান্ধিবৰ কাৰণে এনেকুৱা ধৰণৰ ৰিবন লৈছোঁ। এনেকুৱা ধৰণৰ ৰিবন আপোনালোকে নাপালে ঊণ সূতা বা কাপোৰ, তেনেকুৱা ধুনীয়া কাপোৰ কাটি এনেকৈ ৰিবনৰ নিচিনা কৰি ল'ব পাৰিব আৰু ৰাখীৰ তলফালে এনেকৈ আমি আঠাৰে লগাই বান্ধি দিম। চাওক, হাতৰ জোখত আমি ৰিবনটো কাটি লৈছোঁ আৰু অলপ দেখিবৰ কাৰণে ধুনীয়া কৰিবৰ কাৰণে আমি অকণমান এই চুকবিলাক অলপ এনেকৈ আমি কাটি লৈছোঁ আৰু আমি ৰিবনটোক এনেকুৱা ধৰণৰ কিছু মণিৰে আমি ভিতৰত এনেকৈ সোমাই দিছোঁ দেখিবলৈ যাতে ধুনীয়া হয়। এতিয়া আমি এই ৰিবনটোত আমি আঠা লগাম। অৰ্থাৎ ইয়াৰে জোখ লৈ আমি এটি কাগজৰ টুকুৰা আমি কাটি ল'ম। আমি এনেকুৱা ধৰণৰ এটুকুৰ কাগজ ল'ম।
কাগজ লৈ আমি আঠাৰে আমি তাৰ লগাই অৰ্থাৎ এনেকৈ আমি ধুনীয়াকৈ লগাই এইদৰে ৰিবনটো লগোৱাৰ পিছত কিছু সময় আমি ৰ'দত বা এনেকৈ শুকাব দিব লাগিব শুকাব দিয়াৰ পিছতেই আপুনি ব্যৱহাৰ কৰিব পাৰিব উপহাৰ হিচাপে আমি এনেকুৱা ধৰণৰ কালাৰিং পেপাৰেৰে আমি বেগ বনাই যিকোনো বাৰ্থডে বা তেনেকুৱা ধৰণৰ ৰাখি বন্ধনেই হওক বা যিকোনো গিফ্ট হিচাপে বা উপহাৰ হিচাপে আমি এনেকুৱা ধৰণৰ পেপাৰ বেগ আমি বনাই গিফ্ট কৰিব পাৰোঁ চাওঁ আহক কেনেকৈ পেপাৰ বেগ বনায় প্ৰথমতে আমি এই কালাৰিং পেপাৰটোত এনেকৈ ভাঁজ কৰি লৈছোঁ মাজতে ভাঁজ কৰি আমি দুইফালে এনেকৈ হেঁচি দিম আৰু আমি মাজত আঠা লগাই আঠা লগোৱাৰ পিছত আমি এনেকৈ দুয়োফালে অলপ অলপ ফ'ল্ড কৰি দিম যদি আমাৰ ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক আৰু শ্বেয়াৰ কৰিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব।